বন্ধু বান্ধৱীসকল, জনপ্ৰিয় অভিনেত্ৰী অংগুস্মিতা গগৈক হয়তো আপোনালোকে নিশ্চয় চিনি পায় আৰু তেখেতৰ অভিনয়ো নিশ্চয় হয়তো আপোনালোকে ভাল পায়, নহয়নে? বন্ধু বান্ধৱীসকল, অংগুস্মিতাৰ বৰ্তমান বিয়া, তেখেতৰ বিয়াৰ খবৰটি মই মোৰ চেনেলত নিশ্চয় দিছিলোঁ, আপোনালোকে হয়তো নিশ্চয় পাইছে। অংগুস্মিতাৰ ইতিমধ্যে মেহেন্দী চেলিব্ৰেশ্যন হৈ গ'ল আৰু আজি আছিলে জোৰোণ। তাৰে কিছু ভাল লগা দৃশ্যাংশ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ভাল পালে ভিডিঅ'টি শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ বহুমূলীয়া কমেণ্টটিও জনাব তলত নিশ্চয়। অংগুস্মিতাৰ বিয়াৰ পাৰ্টি দিয়া হ'ব 23 নৱেম্বৰত, সকলোকে সেইদিনাই আমন্ত্ৰণ কৰিছে। লাজে লাজে তোমালে চাম, তোমারে বুকুতে জিয়া, লাজে লাজে তোমালে চাম।